হেল্ল' এভৰি ওৱান আজি আপোনালোকৰ বাবে সহজতে বনাব পৰা বুনিয়া লাডুৰ এটা ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে মোৰ ফালৰ পৰা ভোগালী বিহুৰ বহুত বহুত শুভেচ্ছা যাচিলোঁ এই লাড়ুটো খাবলৈ একেবাৰে বুনিয়া লাডুৰ দৰেই হয় আৰু একেবাৰে সহজ বনাবলৈ ইয়াৰ কাৰণে মই লৈছোঁ চানা দাইল আৰু চানা দাইলখিনি মই ছয়ৰ পৰা সাত ঘণ্টা সময় এনেদৰে তিয়াই ৰাখিছোঁ ভালদৰে ফুলি যাবৰ কাৰণে তাৰপিছত মই এটা মিক্সাৰ জাৰত এইখিনি অলপ অলপকৈ পে'ষ্ট বনাই লৈছোঁ আৰু দেখিছে মোৰ পেষ্টখিনি একেবাৰে মিহিও হোৱা নাই মাজে মাজে অলপ গোটা গোটা হৈ আছে এইফালে মই এখন কেৰাহী গেছত গৰম হ'বলৈ দিলোঁ যেতিয়া কেৰাহীখন গৰম হ'ল তাতে দুচামুচ ঘিউ দি ল'লোঁ আৰু যিখিনি চানা দাইলৰ পেষ্ট বনাইছিলোঁ সেইখিনি দি ল'লোঁ প্ৰথম অৱস্থাত এই চানাখিনি কেৰাহীত সম্পূৰ্ণভাৱে লাগি ধৰে সেইটো কাৰণে আপোনালোকে ভয় খাব নালাগে যিমান ভাজি থাকিব সিমানেই কেৰাহীৰ পৰা এৰাই আহিব এয়া দেখিছে মোৰ প্ৰথম অৱস্থাত কেৰাহীখনত লাগি ধৰিছিলে কিন্তু যেতিয়া ভাজা হৈ গ'ল ভাজি থাকিলোঁ অলপ সময় তেতিয়া কেৰাহীপৰা সম্পূৰ্ণভাৱে এৰাই গ'ল এইখিনি মই মিক্সাৰত আকৌ এবাৰ গুৰি কৰি ল'লোঁ যিবিলাক ডাঙৰ ডাঙৰ গোটা বান্ধি আছিলে সেইবিলাক যাতে মিহি হৈ যাব যায় সেইটো কাৰণে আকৌ এবাৰ মিক্সিত গুড়ি কৰি ল'লোঁ দেখিছে এতিয়া তোমাৰ খুব ধুনীয়া মিহি মিহি গুড়ি হৈ গ'ল আৰু এতিয়া এইখিনি মই আকৌ অলপ সময় ভাজিম ভজাৰ পিছত এয়া দেখিছে মোৰ এইখিনি কালাৰটো অলপ চেঞ্জ হৈ গৈছে আৰু বুনিয়াৰ দৰে সৰু সৰু লাডুও বান্ধি গৈছে আৰু এতিয়া এইখিনি মই সম্পূৰ্ণৰূপে ঠাণ্ডা হ'বলৈ দিম আৰু আনফালে মই এখন কেৰাহী গৰম হ'ব দিলোঁ আৰু তাতে মই আধা কাপৰ জোখাৰ চেনি দিছোঁ আৰু আধা কাপতকৈ কম মই ইয়াতে পানী দি লৈছোঁ আৰু এইখিনি এতিয়া মই অলপ সময় সিজিবৰ কাৰণে ৰাখি দিম যাতে আমাৰ চেনীৰ চিৰাপটো অলপ ডাঠ হৈ যায় আৰু আঠা আঠা হ'বলৈ ধৰে আৰু ইয়াতে মই দি লৈছোঁ লেমন য়েলৰ যিটো ফুড কালাৰ তাৰে কেইটোপালমান দি লৈছোঁ কাৰণ মোৰ ওচৰত অৰেঞ্জ ফুড কালাৰটো নাছিলে অৰেঞ্জ ফুড কালাৰটো দিলে লাডুকেইটা আৰু দেখিবলৈ ভাল হয় সেইটো কাৰণে আছে যদি অৰেঞ্জ ফুড কালাৰটো দি ল'ব পাৰে আৰু এয়া দেখিছে মোৰ চিৰিপ চুগাৰ চিৰাপখিনি ডাঠ হৈ আহিলে এয়া দেখিছে দুটা আঙুলিৰ মাজত লওঁতে এইটো আঠা আঠা হৈ গৈছে মানে আমাৰ চুগাৰ চিৰাপখিনি ৰেডি হৈ গ'ল আৰু এতিয়া ইয়াতে মই এইখিনি দি ল'ম ভাজি থোৱা চানা দাইলৰ গুড়িখিনি দিয়াৰ পাছত মই এই গেছটো বন্ধ কৰি লৈছোঁ আৰু তাৰপিছত এইখিনি এনেদৰে অলপ সময় লৰাই লৈছোঁ যাতে আমাৰ গোটেই চানা দাইলৰ গুড়িখিনিত চুগাৰ চিৰাপটো এবজৰভ হৈ যায় দেখিলে এয়া আমাৰ মানে লাড়ু বান্ধিব পৰা কাৰণে এয়া ৰেডি হৈ গ'ল এতিয়া মই এইখিনি অকণমান ঠাণ্ডা হ'বৰ কাৰণে দিম আৰু তাতে মই অলপ কাটি থোৱা ড্ৰাই ফ্ৰুটছ দি লৈছোঁ মই কাজু আৰু বাদাম ব্যৱহাৰ কৰিছোঁ আপোনালোকৰ ওচৰত যি ড্ৰাই ফ্ৰুটছ আছে তাকে আপোনালোকে ব্যৱহাৰ কৰিব পাৰে আৰু এইখিনি গৰম হৈ থাকোঁতে মই ইয়াত এচামুচ ঘিউ দি লৈছোঁ কাৰণ এইখিনি ঠাণ্ডা হ'ব দিলে আমাৰ লাডু বন্ধাত অসুবিধা হ'ব পাৰে সেইটো কাৰণে গৰম হৈ থাকোঁতে ঘিউ দি পেলাই লাডুকেইটা সোনকালে বনাই ল'ব লাগিব আৰু কেতিয়াবা চুগাৰ চিৰাপটো বনাওঁতে আমাৰ ছুগাৰ চিৰাপটো বেছি ডাঠ হৈ গ'লে এই চানা দাইলৰ গুড়াখিনি মানে অলপ শুকান শুকান নিচিনা হয় তেতিয়া আপোনালোকে কি কৰিব ইয়াতে আপোনালোকৰ এচামুচ বা দুচামুচৰ প্ৰয়োজন অনুপাতে আপোনালোকে গৰু গাখীৰ দি ল'ব দি লৈ এনেদৰে লাডু বান্ধি যাব তেতিয়া আপোনালোকৰ লাডু বন্ধাত অকণো অসুবিধা নহয় আৰু এনেদৰে মই দেখিছে গোটেইকেইটা লাড়ু বান্ধি ল'লোঁ এই লাডুকেইটা খাবলৈ একেবাৰে বুনিয়া লাডুৰ দৰেই হয় একেবাৰে কম সময়ত কম খৰচত আৰু বুনিয়া নভজাকৈ আমি সহজ পদ্ধতিত ঘৰতে বুনিয়া লাডু বনাই খাব পাৰোঁ এই লাডুকেইটা দহ মিনিট সময়ৰ ভিতৰতে টান হৈ আহে আৰু আপোনালোকে ফ্ৰিজত নথোৱাকৈ এইকেইটা বাহিৰত দুই বা তিনিদিন বাহিৰত ৰাখিব পাৰে কিন্তু বেছিদিন সময় যদি ভালে ৰাখিব বিচাৰে তেনেহ'লে এইকেইটা ফ্ৰিজত ৰাখি দিব আৰু খাবলৈ খুব বেছি সোৱাদ লগা হয় আশা ৰাখিছোঁ আপোনালোকে এবাৰ নিশ্চয় বনাই খাই চাব এতিয়া মই আপোনালোকক এটা লাড্ডু ভাঙি দেখাম তেতিয়া আপোনালোকে গম পাব লাডুটো কেনেকুৱা হৈছে আশা ৰাখিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাব আৰু ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব নতুন এটা ভিডিঅ' লৈ পুনৰ আপোনালোকৰ মাজলৈ আহিম বাই